কবিতাৰ শিৰোনাম ছবি। মোৰ মনৰ মাজত অহৰহ আহ-যাহ কৰে এখন ছবি, প্ৰেম আৰু প্ৰণয়ৰ, মৰম আৰু ভালপোৱাৰ এখন ছবি। মোৰ তেজৰ টোপালত বৈ থাকে এখন সাগৰ, সপোনৰ নিতাল জ্যোতিত বৈ যায় সেই একেখনি সাগৰ। আকাশৰ তৰা গণি গণি লিখিব পৰা নাই কবিতা। মৰুভূমিৰ মৰীচিকাৰ মাজত কোন সেয়া, তথাপি লিখা নাই কবিতা। সাগৰ আছে, তাতেই জীৱনৰ ঢৌ আছে, তথাপি ৰংবোৰ নাই। কথা আছে, তাতেই শব্দৰ সুৰ আছে, তথাপি গানবোৰ গোৱা নাই। সেউজীয়া গাঁওখনিৰ মাজে মাজে আছে মৰমৰ মাত এষাৰ। যান্ত্ৰিকতাৰ চহৰখনৰ চহৰীয়াৰ মাজত আছে জানো সেই মাতষাৰ? স্বপ্নৰ সাতুৰণি ৰামধেনুৰ স্মৃতিয়ে নিবিড়ভাৱে দোলা দিয়ে। কিশোৰৰ শৈশৱৰ সোণোৱালী ৰংবোৰেও মনত বাৰে বাৰে দোলা দিয়ে। শুনিবলৈ পোৱা নে ধুমুহাত কণী ভঙা মাতৃৰ মনৰ কথা? শুনিবলৈ পোৱা নে বেদনাৰ উল্কাত উৰা মাতৃৰ মনৰ কথাবোৰ? এতিয়া আছে জানো মন, ৰং, ঢৌ, প্ৰেম, শব্দ, কথা, মৰমৰ মাত? স্বপ্ন ভঙা স্মৃতিবোৰ বুকুত বান্ধি আঁকিব পাৰিবানে এখন ছবি? পাৰিবানে সেই এখন ছবি? যান্ত্ৰিকতাবোৰ